গুড মৰ্ণিং এভৰিৱান। কি খবৰ আপোনালোকৰ? আশা ৰাখিছোঁ সকলো ভালে আছে। মোৰো বৰ্তমান ভালেই। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা সুন্দৰ ৰেচিপি, সকলোৰে প্ৰিয়। এই ৰেচিপিটো ঘৰত চাহৰ লগত খোৱাৰ কাৰণেও হ'ব পাৰে আৰু বাকী ল'ৰা ছোৱালীক টিফিন দিয়াৰ কাৰণেও খুব সুবিধা হয়। গতিকে আহকচোন, আজি মই এটা চিম্পুল কেক বনাম। মই লৈ লৈছোঁ 1 কাপ চুজিৰ কেক বনাম আৰু সেইপিনে 1 কাপ গাখীৰ, নৰ্মেল গাখীৰ, 3টা কণী লৈ লৈছোঁ, তাৰপিছত ৰিফাইন তেল লৈছোঁ, তাৰপিছত 1 কাপ চেনি, লগতে 3 চাহ চামুচ লৈছোঁ ময়দা, এইফালে অকণমান নিমখ দিম কেকৰ সোৱাদটোৰ বাবে, আৰু এয়া কিচমিচ আৰু কাজু লৈছোঁ। সেয়া প্ৰথমতে এটা বাটিত চুজিখিনি দি দিম, লগতে ময়দাখিনি দি দিম, 3 চামুচ ময়দা, তাৰপিছত দিম চেনিখিনি, নিমখ এচিকুট, এতিয়া এইখিনি ভালদৰে মিলাই ল'ম। এতিয়া দি দিম কণীখিনি, তাৰপিছত দি দিম ৰিফাইন তেলখিনি কমকৈ দিম, এতিয়া পিছত লাগিলে দিম। এতিয়া দি দিম গাখীৰখিনি অলপ অলপকৈ দি থাকিম। মিশ্ৰণটো ৰেডি হৈ গৈছে। চুজি আৰু চেনিখিনি ভালদৰে মিলিব লাগিব গোটেই মিশ্ৰণটো, আৰু চুজিখিনি এতিয়া এনেদৰে থৈ দিম। চুজিখিনি যিহেতু অলপ ফুলিব, এতিয়া 1 ঘণ্টাৰ কাৰণে ৰাখি দিম মই ঢাকি, কাৰণ গৰম দিনত কেক বনাওঁতে বেছি সময় নালাগে ঢাকি ৰাখিব। ৰেষ্টৰ কাৰণে খুব বেছি 1 ঘণ্টাই যথেষ্ট। এয়া মিশ্ৰণটো তৈয়াৰ কৰা হৈছে। এতিয়া কেকটো ফুলিবৰ কাৰণে দি দিম ইনো পাউডাৰ। ইয়াতে কেকটোত সম্পূৰ্ণ এপেকেট মই নিদিওঁ, আধা পেকেট দিম। এয়া লগতে ফ্লেভাৰৰ কাৰণে দিম এয়া ইলাইচি 5টা লৈছোঁ, এইকেইটা খুন্দি বাকলি গুচাই গুটিকেইটা খুন্দি দি দিম। এইখিনি ভালদৰে মিলাই লওঁ। ফ্লেভাৰৰ কাৰণে আপোনালোকে ভেনিলা এচেঞ্চো দিব পাৰে, যদি ফ্লেভাৰ ভাল পায় সেয়ে দিব। মই ইলাইচি ভাল পাওঁ সেই ফ্লেভাৰটো, সেইটো কাৰণে ইলাইচি দিম। এয়া 1 ঘণ্টা হৈ গ'ল। এতিয়া মিশ্ৰণটো ভালদৰে অলপ দেৰি আকৌ ঘুটি ল'ম, এনেকৈ ভালদৰে মিলাই থাকিম।
এতিয়া এটা বাটি ল'ম, যিটো বাটিত মই কেকটো বনাম। বাটিটোত অলপ ৰিফাইন তেল লগাই লওঁ আৰু লগতে কেকটো যাতে ভালদৰে হোৱাৰ পিছত এৰি আহে তাৰ বাবে এখন হোৱাইট পেপাৰ লৈ লৈছোঁ ঘৰতে থকা। এইটো জোখত কাটি লৈছোঁ এনেকৈ গোল কৰি। এতিয়া প্ৰথমতে আপোনালোকে ব্ৰাছ থাকিলে ব্ৰাছেৰেই লগাব তেলখিনি, আৰু মই হাতেৰেই লগাই লৈছোঁ। এনেকৈ ভালদৰে লগাই ল'ব লাগে, তেতিয়া কেকটো হোৱাৰ পিছত খুব ধুনীয়াকৈ ওলাই আহে। আৰু ইয়াতে লাগি থকা তেলখিনি মই পেপাৰখনত সানি ল'ম। এয়া এনেকৈ দুইটা চাইডে সানি ল'ম ভালদৰে। এয়া এতিয়া কাগজখন এনেকৈ ভালদৰে বাতিটোৰ লগত খাপ খোৱাকৈ দি দিলোঁ। এতিয়া মিশ্ৰণখিনি দি দিম বাতিটোত। এয়া জোখটো দেখিছে নহয়। এতিয়া কাজু আৰু কিচমিচখিনি আছিল যে, এইখিনি মই কেঁচিৰে কাটি লৈছোঁ সৰু সৰুকৈ। এতিয়া কেকৰ ওপৰত এনেকৈয়ে দি দিম। আৰু বাতিটো এনেকৈ থপ কৰি মাৰি দিম, যাতে ভিতৰত গেপ নাথাকে। এতিয়া এটা ডাঙৰ কুকাৰ লৈছোঁ। কুকাৰটো গেছৰ ফ্লেমটো হাই কৰি গৰম হ'বলৈ দিছোঁ। গৰম হোৱাৰ লগে লগে এয়া 1 কাপ নিমখ দি দিম কুকাৰত। এতিয়া নিমখখিনি ভালদৰে গৰম হ'বলৈ দিম। নিমখখিনি গৰম হোৱাৰ লগে লগে দি দিম এডাল ষ্টেণ্ড, যিটো মই গৰম বস্তু মানে কুকাৰ কেৰাহী আদিত থ'বলৈ ব্যৱহাৰ কৰোঁ। সেই ষ্টেণ্ডডাল দি দিলোঁ। ষ্টেণ্ডডাল দিয়াৰ লগে লগে খুব সাৱধানে এতিয়া কেক বনাবলৈ লোৱা মিশ্ৰণখিনি মানে বাতিটো ষ্টেণ্ডডালত ভৰাই দিম। এতিয়া ষ্টেণ্ডডালত উঠাই দিলোঁ। হৈ গ'ল। এতিয়া কুকাৰৰ ঢাকনিখনৰ পৰা কুকাৰৰ ৰবৰডাল আৰু হুইচেলটো খুলি দি কুকাৰটো বন্ধ কৰি দিম। এতিয়া গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি 45 মিনিটমানৰ কাৰণে ঢাকি দিছোঁ। পঞ্চল্লিছ মিনিট হ'ল, এতিয়া চাওঁচোন। এয়া দেখিছেনে কেকটো কিমান ধুনীয়াকৈ ফুলি উঠিছে, আৰু একেবাৰে ধুনীয়া কালাৰো হৈছে। এয়া এতিয়া সাৱধানে ধৰি নমাই দিম কেকৰ বাতিটো, আৰু এয়া এতিয়া ঠাণ্ডা হোৱাৰ কাৰণে ৰাখি দিম। এয়া কিমান ধুনীয়াকৈ হৈ গ'ল কেকটো। এয়া কিমান ধুনীয়া হৈছে দেখিছেনে ফ্ৰেণ্ড কেকটো। আপোনালোকেও এনেকৈ ঘৰতে বনাই খাব।
এয়া হৈ গ'ল। এয়া কাজু আৰু কিচমিচ দিছিলোঁ যে, কাজু আৰু কিচমিচকেইটা খুব ধুনীয়াকৈ সিজি গৈছে। এতিয়া কাটি চাওঁ এটা পিচ। এয়া চাওকচোন কিমান ধুনীয়া হৈছে কেকটো। একেবাৰে চুজিৰ কেক, ধুনীয়াকৈ সিজি গৈছে, ফুলি গৈছে, একেবাৰে ছফ্ট। দেখিছেনে? একেবাৰে পঞ্চৰ দৰে ছফ্ট।